আজি আপোনালোকক এই ভিডিঅ'টোত স্বাগতম জনাইছোঁ আৰু ইয়াত আপোনালোকক ক'ব চেষ্টা কৰিম যিসকলে এন ই পিৰ হয় অৰ্থাৎ বি এ বি এছ চি বি কমচ ফাৰ্ষ্ট আৰু থাৰ্ড ছেমিষ্টাৰত পঢ়ি আছে তেওঁলোকৰ মনত হয়তো এটা প্ৰশ্ন থাকে যে আপোনালোকে যিবিলাক পৰীক্ষা সাধাৰণতে আপোনালোকে দিয়ে অৰ্থাৎ আপোনালোকৰ যিটো ফাইনেল একজাম হয় সেই পৰীক্ষাবিলাকৰ সাধাৰণতে যি যদি আপোনালোকৰ বেক লাগে তেতিয়াহ'লে কিমান বাৰ আচলতে আপোনালোকে বেক এক্সাম দিব পাৰে এইটোক লৈ হয়তো আপোনালোকৰ এটা প্ৰশ্ন হয়তো মনত থাকিব পাৰে যিহেতু আগৰ যিসকল আছিল অৰ্থাৎ যিসকল চি বি চি এছৰ আছিল আগৰ তেওঁলোকৰ যিটো চান্স আছিলে আপোনালোকৰ লগত একেই হয় নে নহয় যিহেতু আপোনালোকে নতুন এন ই পি ছিষ্টেমত আপোনালোকে আহিছে গতিকে আপোনালোকৰ বেক এক্সাম কেইবাৰ আপোনালোকে দিব পাৰিব তাৰ বিষয়ে আচলতে আপোনালোকক এই ভিডিঅ'টিত মই কওঁ বুলি এই ভিডিঅ'টো প্ৰস্তুত আপোনালোকৰ বাবে কৰিছোঁ সেয়া আপোনালোক ডিব্ৰুগড় বিশ্ববিদ্যালয়ে হওক বা গুৱাহাটী বিশ্ববিদ্যালয়ে হওক যিসকলে বি এ বি এছ চি বি কমৰ ফাৰ্ষ্ট আৰু থাৰ্ড চেমিষ্টাৰৰ এন ই পিৰ হয় তেওঁলোকৰ কাৰণে ভিডিঅ'টো ইম্পৰ্টেণ্ট গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব প্ৰথম কথাটো হৈছে আগতে যিটো ছিষ্টেম আছিল চি বি চি এছৰ যে যিসকলৰ বেক লাগে তেওঁলোকে সাধাৰণতে চাৰিবাৰলৈকে চাঞ্চ পায় চাৰিবাৰৰ পৰা পাঁচবাৰলৈকে তেওঁলোকে চাঞ্চ পায় বিশেষকৈ ব্ৰেক এক্সাম দিবৰ বাবে আৰু এতিয়া যিসকল নতুন অৰ্থাৎ যিসকল এন ই পিৰ আণ্ডাৰত আহিব তেওঁলোকৰ যিটো চান্সেছ হ'ব সেই চান্সেছটো আচলতে কিমানবাৰ হ'ব প্ৰথম কথাটো আপোনালোকে এটা কথা জানক যে যিসকলে থাৰ্ড ছেমিষ্টাৰত আছে যদি আপোনালোকৰ ফাৰ্ষ্ট ছেমিষ্টাৰত বেক লাগিছিল তেতিয়াহ'লে আপোনালোকেতো গম পাইছেই যে ফাৰ্ষ্ট ছেমিষ্টাৰৰ যিটো বেগ সেই বেগটো আপোনালোকে এতিয়া দিব পাৰিছে বা আপোনালোকে এতিয়া দিব পাৰিব যিহেতু থাৰ্ড ছেমিষ্টাৰসকলে ফাৰ্ষ্ট ছেমিষ্টাৰৰ যিটো বেগ সেইখিনিও ফৰ্ম ফিল আপ হৈ যায় ছ' আপোনালোকে এবাৰ অলৰেডি পালে যিসকল ফাৰ্ষ্ট ছেমিষ্টাৰত আছে তেওঁলোকেতো বেক এতিয়া নাপাবই তেওঁলোকে পৰীক্ষাটো দিব তাৰপিছত তেওঁলোকৰ ৰিজাল্টেহে ক'ব বেগ আছে নে নাই গতিকে এই বেকৰ যিটো কথা সেইটো সকলোৰে বাবে যিহেতু দৰকাৰী হয় গতিকে আপোনালোকে যিমান পাৰে সিমান ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু ভিডিঅ'টো এবাৰ চাই লওক আপোনালোকৰ কাৰণে হেল্পফুল নিশ্চয় হ'ব এতিয়া কথাটো হ'ল আপোনালোকে কিমান বাৰ বেক দিব পাৰিব আপোনালোকে বেগ আচলতে দিয়ে কেতিয়া কেতিয়া সেইটো শুনি লওক আপোনালোকৰ যদি ফাৰ্ষ্ট ছেমৰ বেগ লাগে তেতিয়াহ'লে আপোনালোকৰ সেই বেগটো উঠাব পাৰি আপোনালোকে থাৰ্ড চেমত যদি আপোনালোকৰ থাৰ্ড চেমত বেগ লাগে তেতিয়াহ'লে সেয়া আপোনালোকে উঠাব পাৰিব ফিফ্থ ছেমত আৰু যদি ফিফ্ট ছেমত ব্ৰেক লাগে তেতিয়াহ'লে সেয়া আপোনালোকে উঠাব পাৰিব ছিক্স ছেম কমপ্লিট কৰাৰ পিছত অৰ্থাৎ যেতিয়া ফাৰ্ষ্ট ফিফ চেমৰ আকৌ পৰীক্ষা হ'ব তেতিয়া আপোনালোকে সেই বেগটো দিব পাৰিব অৰ্থাৎ আপোনালোকে এটা কথা বুজিব পাৰিছে চাগে যে ফাৰ্ষ্ট ছেমত ব্ৰেক লগাৰ পিছতো আপোনালোকে ছেকেণ্ড চেম পাব ছেকেণ্ড ছেমৰ পিছত থাৰ্ড ছেম পাব চ' ছিষ্টেমটো তেনেকুৱা যে আপোনালোকে যোনটো বছৰত যিটো পৰীক্ষা হয় সেই পৰীক্ষাটো যিটো বছৰত হ'ব তেতিয়াহে আপোনালোকে আচলতে সেই ছেমিষ্টাৰৰ পৰীক্ষাটো দিব পাৰিব অৰ্থাৎ ফাৰ্ষ্ট হ'লে আপোনালোকে থাৰ্ডত দিব পাৰে থাৰ্ড হ'লে ফিফ্থত ফিফ্থ হ'লে থিক্স ছিক্স ছেম কমপ্লিট কৰি আপোনালোকে দিব পাৰিব চ' গতিকে আপোনালোকৰ ট'টেলি এনেকৈ যদি চাই তেতিয়াহ'লে তিনিটা আপোনালোকেতো চান্স পালেই ধৰক আপোনালোকে ফাৰ্ষ্ট ছেমৰ ব্ৰেক লাগিছিল আৰু ফাৰ্ষ্ট ছেমৰ বেগটো আপোনালোকে থাৰ্ড ছেমত দিলে তথাপিও নুঠিল আপোনালোকে আকৌ গৈ কিনে ফিফ ছেমত দিলে তথাপিও নুঠিল ফিফ চেম কমপ্লিট কৰাৰ পিছত দিলে তেতিয়াও নুঠিল তেতিয়াহ'লে লাষ্ট আৰু এবাৰ আপোনালোকে চাঞ্চ পাব অৰ্থাৎ আপোনালোকে ট'টেল চাৰিবাৰ চান্স পাব আৰু সেই চাঞ্চত আপোনালোকে আচলতে নিজৰ যি বেগ সেই বেগবিলাক উঠাব লাগে যদি আপোনালোকৰ এতিয়া বেগবিলাক নুঠে তেতিয়াহ'লে কি হ'ব বেগবিলাক যদি নুঠে আপোনালোকে আকৌ পুনৰাই প্ৰথমৰ পৰা অৰ্থাৎ আপোনালোকে ফাৰ্ষ্ট ছেমৰ পৰা পঢ়িব লাগিব সেয়া আপোনালোকে বুজি থওক চ' বেকবিলাকৰ ক্ষেত্ৰত আপোনালোকে চাৰিবাৰ চাঞ্চ হ'ব সেয়া লাগিলে যিহেতু বেক লাগক ধৰক আপোনালোকে ফাৰ্ষ্ট ছেমত লাগিলে বা ছেকেণ্ড ছেকেণ্ড চেমৰ এতিয়া ধৰক ব্ৰেক লাগিলে ছেকেণ্ড চেমৰ ব্ৰেকটো আপোনালোকে দিব পাৰিব ফৰ্থ চেমত বা ছিক্স ছেমত বা আপোনালোকে ছিক্স চেম কমপ্লিট কৰাৰ পিছত নেক্সট ইয়াৰ তেনেকুৱা ধৰণৰ হ'ব গতিকে বস্তুবিলাক আচলতে আপোনালোকৰ যিটো বেকৰ হয় কাৰোবাৰবিলাক সেইটো সাধাৰণতে এবছৰ আপোনালোকৰ পিছত হয় এবছৰৰ পিছত মানে এইটো ছিষ্টেমত যে আপোনালোকৰ যিহেতু ছমাহ ছমা থাকে ছেমিষ্টাৰৰ ক'ৰ্চটো গতিকে প্ৰথম ছেমিষ্টাৰটো ফাৰ্ষ্ট ছেমৰ হয় ছেকেণ্ড ছেমিষ্টাৰ ছেকেণ্ড যিটো ছমাহ সেয়া ছেকেণ্ড চেমিষ্টাৰ আকৌ থাৰ্ড ছেমিষ্টাৰ যেতিয়া পাব সেইটো আপোনালোকৰ নেক্সট ইয়েৰ হৈ যায় গতিকে সেই সেতুকে আচলতে আপোনালোকৰ যি পৰীক্ষা সেই পৰীক্ষাবিলাক বছৰত যদি ফাৰ্ষ্ট ছেমৰত লাগে তেতিয়াহ'লে থাৰ্ড ছেমৰত হোৱাৰ কাৰণে এবছৰ আপোনালোকে গেপ্ট পাই যায় চ' আপোনালোকে ব্ৰেকৰ কাৰণে চাৰিটা চাঞ্চ সাধাৰণতে আপোনালোকে পায় বা খুব বেছি আপোনালোকে চাৰিটা চাঞ্চ বা পাঁচটা পাব পাৰে আপোনালোকৰ পাঁচ নম্বৰ চাঞ্চটো পাব নে নাপাব সেইটো আচলতে আপোনালোকৰ কলেজে আপোনালোকক জনাই দিব আপোনালোকে পাব নে নাপায় কিন্তু আপোনালোকৰ এইটোৱে কাম কৰিব আপোনালোকে পৰাপক্ষত যিমান পাৰে আপোনালোকে বেগবিলাক নাৰাখিব বেগবিলাক ৰাখিবলৈ চেষ্টা নকৰিব যিমান পাৰে সিমান ভালদৰে পৰীক্ষাটো দি ক্লিয়াৰ কৰি থৈ গুচি যাব যিহেতু আপোনালোকৰ বহুতকেইটা ছাবজেক্ট থাকে মেজৰ থাকিব অৰ্থাৎ ক'ৰ থাকিব আপোনালোকৰ তাৰপিছত আপোনালোকৰ থাকিব যিখিনি জি আছে মাইনৰ আছে বহুতকেইটা ছাবজেক্ট সাধাৰণতে আপোনালোকৰ আছে মেজৰ মাইনৰ জি চি এই চি এছ চি চি গোটেইখিনি ছাবজেক্ট থাকে গতিকে সেই প্ৰত্যেকটো ছাবজেক্টই আচলতে আপোনালোকে যাতে ভালদৰে পৰীক্ষাবিলাক দিয়ে সেইটো আপোনালোকে গুৰুত্ব দিব চ' বেকৰ ক্ষেত্ৰত আপোনালোকে এইটো বুজি লওক যে আপোনালোকৰ যিবিলাক বেক হয় ফাৰ্ষ্ট ছেমত লাগিলে থাৰ্ড ছেমত দিব পাৰিব বা ফিফ্থ ছেমত দিব পাৰিব ছেকেণ্ডত লাগিলে আপোনালোকে ফ'ৰ্থত দিব বা ছিক্সত দিব থাৰ্ডত যদি লাগে ফিফ্থ দিব বা তাত তাৰ পিছৰ বছৰ দিব ফ'ৰ্থত লাগিলে ঠিক তেনেকৈ ছিক্সত দিব বা আপোনালোকে তাৰ পিছৰ বছৰ দিব চ' এনেকৈ আপোনালোকৰ ছিষ্টেমবিলাক যায় পৰাপক্ষত সাধাৰণতে তিনিটা বা চাৰিটা চান্স আপোনালোকে পাব আৰু সেই বাৰ্ড আপোনালোকে উঠাব লাগিব যদি নুঠায় তেতিয়াহ'লে আকৌ পুনৰ আপোনালোকে প্ৰথম পৰা পঢ়িব লাগে আপোনালোকক আজি এই বিষয়ে অৱগত কৰিলোঁ আশা কৰিছোঁ আপোনালোকে যিসকলে বি এ বি এছ চি বি কম কৰি আছে তেওঁলোকে বুজি পাব আৰু যিমান পাৰে সিমান শ্বেয়াৰ কৰিব যাতে সকলোৰে হেল্পফুল হয় তেওঁলোকেও জানে আৰু সকলো কথা তেওঁলোকৰ কাৰণে ইজি হৈ যায় চ' আজিলৈ ইমানেই আপোনালোকক জনাই এই ভিডিঅ'টোৰ পৰা বিদায় মাগিছোঁ ধন্য